আমি এখানে আমি পাসপোর্ট কারণে এভৰিৱান মই ইৰাণী গোহাঁই আপোনালোকক স্বাগতম জনাইছোঁ মোৰ নতুন ইউটিউব চেনেল ইৰাণীজ ব্লগলৈ। এইটো ইউটিউবত মোৰ ফাৰ্ষ্ট ভিডিঅ'। যিহেতু মই ইউটিউবত নতুন, মোৰ বিশেষ একো আইডিয়া নাই মই কেনেকৈ বনাম কি বনাম। হয়তো কিছুমান ক্ষেত্ৰত কিছু কিছু ভুল হৈ যাব পাৰে কাৰণ মই নতুন, মোৰ একো আইডিয়া নাই। যিহেতু আপোনালোকে টাইটেলত দেখি গম পাইছেই ন, মই ফুৰিব যাম কাইলৈ কলেজৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা। এতিয়াই নকওঁ মই ক'ত যাম, কিয় কম, মোৰ লগতে আপোনালোকে উপভোগ কৰিব মই য'ত যাওঁ তাৰ সুন্দৰ পৰিৱেশ, মই কি কৰোঁ কাইলৈ, কি খাওঁ, কেনেকৈ কি কৰোঁ, গোটেইবিলাক আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। চ' আপোনালোকেও মোৰ লগত গৈ থাকিব কাইলৈ, নহয় জানো? তেন্তে ঠিক আছে, কাইলৈ লগ পাই আছোঁ, বাই বাই। হাই এভৰিৱান, গুড মৰ্ণিং। চ' আজি আমি যাম ফুৰিবলৈ, এক্সাইটমেণ্ট ৰাতি পনীয়া নাই ভালকৈ। আৰু এতিয়া ওলাম আমি, আজি 26 ডিচেম্বৰ আৰু এতিয়া বাজিছে 4:00। এতিয়া ওলাম, গা ধুম আৰু যাম। ফাইনালি আমি আহি পালো কলেজ। এয়া ৰুবি, বহুত জলদি ফোন কৰি মাতিছিলে, এতিয়া কোনো নাই অহা কলেজ। বহুত ঠাণ্ডা। ধীরে চলনা হ্যায় মুশকিল তো জলদি হি সহি আঁখোঁ কে কিনারোঁ মে বহানে হি সহি হম চলে। আমি এতিয়া নামিছোঁ পাস কাটিবৰ কাৰণে, নহলে ইফালে যাব নোৱাৰি। এতিয়া আমি আহি আহি পাই গলোঁ শান্তিপুৰ গেট। চাই থাকক আগলৈ মোৰ লগত। বহুত বেছি ভোক লাগিছে, ৰাতিপুৱা একো খাই অহা নাই, চ' সেইকাৰণে আমি এটা এটা ৰোল খাইছো চবে। আহি পাই গলোহি ডামবুক, বহুত ধুনীয়া প্লেচটো। আগলৈ চাই থাকিব আৰু ইণ্টাৰেষ্টিং হ'ব ভিডিঅ'টো। জেগাটো বহুত বেছি বহুত বেছি ধুনীয়া, ভবাতকৈ বেছি ধুনীয়া হৈ গৈছে। এইখন হৈছে দলংখন, আমি ইয়াতে ৰখিলোঁ আৰু এইটো ছাইডে হয় আমি এইফালেদি এনেকৈ নামি সেইটো ছাইডে এনেকৈ আহিলোঁ। চ' আমি এতিয়া ব্ৰেকফাষ্ট ষ্টাৰ্ট কৰিছোঁ, চবেই খাই আছে।
পিজি ফটো মারা ময়ও যাও এফালে পার হয়ে যাও আমার সাইড হোক ইমান ঠান্ডা পানি জিন্স দিটিলে তো সব এখানে ম্যাম কেনকা লাগিছে কই দিয়া এবার আপনাদেরকে আহিব পারে বহুত ধুনিয়া লাগিছে বহুত ভাল লাগিছে সব ফটোগ্রাফ বিজি হয়ে আছে ইয়াত আরে বহুত আহিছে ইয়াত একচুয়ালি ইয়াত হিলগুটি হিলগুটি ভরি বিষ হয়েছে কিন্তু এফালে চাওঁ আমি এতিয়া ইয়াতে খাম ইয়াতে বনাই আছে আৰু এফালে চব বহি আছে আমাৰ ইয়াত খানা বনাই থকা হৈছে আণ্টি এফালে খানা বনাই আছে আই থিংক মাংস বনাই আছে চাগে এইটো চব এফালে বহুত মানুহ আহিছে আজি পিকনিক খাবলৈ কাৰণে আংকল কেনেকুৱা লাগিছে কৈ দিয়ক কেনেকুৱা লাগিছে কৈ দিয়ক কেনেকুৱা লাগিছে কৈ দিয়ক ৰেডি হৈ গ'ল এইফালে ইয়াত বহুত ধূলি আৰু চকুত বহুত ধূলি সোমাইছে তো সেইটো কাৰণে আমি সিটো চাইডে খাব যাম সিটো চাইডে চব গ'ল আমি যাবলৈ বাকী আছে ইয়াত বহুত ধূলি চকুত ধূলি সোমাইছে আৰু বহুত লেতেৰা হৈ গৈছে তো আমি সেইটো চাইডে খাবলৈ যাম আমি এতিয়া খাম কেনেকুৱা লাগিছে খাই বহুত টেষ্টি মাংস বহুত টেষ্টি হৈছে মই এতিয়ালৈকে খাব পৰা নাই মই এতিয়া খাওঁ ময়ো খাই উঠিলোঁ মোৰ হৈ গ'ল আৰু ইয়াৰ পাছতে আমি বস্তু লৈ মেলি বৰ গুচি যাম ইয়াত বহুত বেছি পতা মাৰিছে তো বহুত ঠাণ্ডা জলদি জলদি খাই মেলি আমি যাম আৰু পাছত উঠিবলৈ চ' খাই থাকো বহুত ঠাণ্ডা ইয়াত চ' চবেই এনেকৈ খাবলৈ কাৰণে বহি গ'ল ৰুমি এইফালে চা না ৰুমি খোৱাত বহুত বিজি চব কেনেকুৱা লাগিছে খাই কৈ দিয়ক বাছত উঠিবলৈ গৈ আছো চব সেয়া চব আহি আছে যাবলৈ কাৰণে আমি এতিয়া বস্তু লৈ ওপৰত গৈ আছো বহুত ওখ উঠিব লাগে সেইটো ৰাস্তা তলৰ পৰা আমি এইবিলাক উঠাই লৈ আনিছো বহুত বেছি সৰু হৈ গৈছে এইটো হৈছে ৰাস্তাটো আমি এইটো দিকে গৈ আছো গৈ গৈ দলং পাম আৰু তাৰপাছত বাছত উঠিম চ' আমি চব গৈ আছো এতিয়া বাছত উঠিবলৈ কাৰণে ধীরে চলনা হ্যায় মুশকিল তো জলদি হি সহি আঁখোঁ কে কিনারোঁ মে বহানে হি সহি हम चले बहारों में गुनगुनाती राहों में धड़कने भी तेज है अब क्या करें वक्त है तो जीने दे दर्द है तो सीने दे ख्वाहिश है अनजान तो फाइनली आमी पाई गलो ही आही कॉलेज आरो इतना घर ले इतना आमी सब घर ले जाम के नमा लगी ले कोई दिया के नमा लगी ले कोई दिया बोला गिले हाँ
বহুত ফুর্তি কৰিলো এইটো বহুত এনজয় কৰিলো আৰু আজিৰ ব্লগ ইমানতে সামৰিছো ধন্যবাদ আশা কৰো সবে ভাল পালে আৰু যদি ভাল পালে তেনেহলে লাইক কৰিব কমেন্ট শেয়াৰ সাবস্ক্রাইব আৰু সাবস্ক্রাইব কৰি দিব বাই বাই বয় বয় हम चले बहारों में गुनगुनाती रहा।